ইফালে আহমেদাবাদৰ এই ভয়ংকৰ এয়াৰ ইণ্ডিয়া বিমান দুৰ্ঘটনাত নতুন তথ্য এতিয়া পোহৰলৈ আহিছে। উৰণৰ পূৰ্বে কোনো ধৰণৰ কাৰিকৰী বিসংগতি নাছিল এই বিমানখনৰ, সেই তথ্য প্ৰাথমিক অৱস্থাত এতিয়া চৰ্চিত হৈছে। 2022 চনৰ জুনত সম্পূৰ্ণ হৈছিল চেক কৰা হৈছিল এই বিমানখন। 2025 ডিচেম্বৰত সময় আছিল পৰৱৰ্তী নিয়মীয়া মেৰামতি কৰাৰ বাবে, অৰ্থাৎ ডিচেম্বৰলৈকে সময় আছিল। 2025 মাৰ্চত নতুনকৈ সংস্থাপন কৰা হৈছিল এটা ইঞ্জিন, যিহেতু দুটা ইঞ্জিনৰ আছিল বিমানখন। এপ্ৰিলত নিৰ্মাতা সংস্থাই নিয়ম অনুসৰি পৰীক্ষা কৰিছিল দ্বিতীয়টো ইঞ্জিন। বিমানখনৰ ইঞ্জিন আৰু বাকী সকলো নিয়মীয়া পৰীক্ষা কৰা হৈছিল। প্ৰাথমিক তদন্ত অনুসৰি পাইলটৰ দুয়ো দিশৰ যন্ত্ৰচালনাৰ মিল নাছিল, যিহেতু দুজনকৈ পাইলট সেই বিমানখনত আছিল। টেক অফ গিয়াৰৰ সলনি লেণ্ডিং গিয়াৰ ব্যৱহাৰ কৰিছিল এজন পাইলটে, যাৰ ফলত টেক অফৰ মুহূৰ্তত হঠাৎ নামি আহিছিল বিমানখন। এই সন্দৰ্ভত পোহৰলৈ আহিব অধিক তথ্য পৰৱৰ্তী সময়ত। এইটো এটা সন্দেহ। বিমানখনৰ ব্লেক বক্স উদ্ধাৰ কৰি অব্যাহত তদন্ত ৰাখিছে তদন্তকাৰী সংস্থাই। বিমানখনৰ ব্লেক বক্সতে আবদ্ধ হৈ আছে ৰহস্য, কাৰণ ব্লেক বক্সত দুটাকৈ ডাটা থাকিব। এটা হৈছে বিমানখনৰ উৰণ সম্পৰ্কীয় সকলো ডাটা, কিমান সময়ত উৰণ সম্পন্ন হৈছিল, কিমান দূৰলৈকে উৰিছিল, বা সেই সময়ত উৰণৰ সময়ত অন্য যিসমূহ সামগ্ৰী থাকে, যান্ত্ৰিক কথা বতৰা থাকে, কিমান আছে, সেই ডাটা তাত সন্নিৱিষ্ট হৈ থাকিব। আৰু দ্বিতীয়টো হ'ব দুই পাইলটৰ লগত কি ধৰণৰ কথোপকথন হৈছিল, সেয়া সামগ্ৰিকভাৱে ৰেকৰ্ড হৈ আছে উৰণৰ সময়ত আৰু লগতে যেতিয়া দুৰ্ঘটনাৰ সংকেত লাভ কৰিছিল, কি ধৰণে কোনে প্ৰথমতে সংকেত লাভ কৰিছিল, ATC-লৈকে সংকেত পঠোৱাৰ এক মুহূৰ্তৰ আগত কোনে কি মন্তব্য কৰিছিল, সকলো তাত আবদ্ধ হৈ থাকিব। আৰু তাৰ পৰাই উদ্ধাৰ হ'ব যে প্ৰকৃততে ৰহস্য কি আছিল, বিজুতিটো ক'ত হৈছিল। কিন্তু প্ৰাথমিক অৱস্থাত এই সন্দেহটো কৰা হৈছে যে বিমানখনৰ হয়তো বিজুতি নাছিল, কাৰণ নিয়মীয়াভাৱে বিমানখনৰ যি ধৰণৰ মেৰামতি, সেই মেৰামতিৰ কাম সম্পন্ন হৈছিল। 25 চনত আন এটা ইঞ্জিনৰ মেৰামতি কৰা হ'ব, আৰু মাৰ্চ মাহতে এটা ইঞ্জিনৰ মেৰামতি কৰা হৈছিল। মাৰ্চ মাহতেই যিহেতু এটা ইঞ্জিনৰ মেৰামতি কৰা হৈছিল, সকলো যদি ঠিকেই আছিলে, দোষ কাৰ হ'ব পাৰে, কি ধৰণে হ'ব পাৰে। এগৰাকী বিশেষজ্ঞই মন্তব্য কৰিছে যে ঘটনালৈ লক্ষ্য ৰাখি এনেকুৱা এটা অনুমান হয়, যি সময়ত বিমানখন উৰণ কৰিছিল তাত যিহেতু দুগৰাকী পাইলট আছিল, দুগৰাকী পাইলটে দুটা বেলেগ ধৰণে ইনষ্ট্ৰাকশ্যন দিছিল। এগৰাকীয়ে উৰণৰ বাবে, টেক অফৰ বাবে গিয়াৰ দবাইছিল, যাৰ বাবে বিমানখন ওপৰলৈকে উৰি গৈছিল, আৰু ওপৰলৈকে উৰাৰ সেই সময়তে আন এজন পাইলটে সম্ভৱতঃ ভুলবশতঃ লেণ্ডিঙৰ গিয়াৰ দবাইছিলে, আৰু লেণ্ডিঙৰ গিয়াৰ দবোৱাৰ ফলত উৰণ সম্পন্ন নোহোৱাকৈয়ে বিমানখন তললৈ আহিবলৈ আৰম্ভ কৰিছিল, আৰু সেই মুহূৰ্তত হয়তো টেক অফৰ গিয়াৰ পুনৰ দবালেও ওপৰলৈকে নুঠিব। ইয়াৰ বাবে কাৰিকৰীক আৰু অধিক তথ্যৰ প্ৰয়োজন হ'ব, আৰু সেইবাবে সেই মুহূৰ্ততে বিমানখনে দিক বিদিক হেৰুৱাই খুন্দা মাৰিছিল সমীপতে থকা ছাত্ৰাবাসটোত। কিন্তু এই যি প্ৰাথমিক অৱস্থাত পোহৰলৈ আহিছে সন্দেহ, সেই সন্দেহে তদন্তটো এক নতুন হয়তো গতি দিব পাৰে। আমি মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। This aircraft got airborne at 1339 hours from Ahmedabad and must be having approximately 70,000 liters of fuel, because it was a 9-hour flight and to Heathrow. So the aircraft, what I saw in the video in a slow motion, has taken off. I'm seeing the aircraft rolling. Then the aircraft has got airborne. Now the sequence of action is that when the aircraft gets airborne, there is a decision speed, V1 we call the decision speed. Before that, if the engine fails, we reject the takeoff and stop the aircraft in remaining length of the runway. Beyond V1, the aircraft, if it has an engine failure or a malfunction, major malfunction or fire, then we continue the takeoff. The aircraft is fully capable of flying on one engine from place A to place B, or land back at the nearest place. The action is that in case there is an engine failure, then it is an land as soon as possible situation.
So the situation is, once the aircraft gets airborne on both engines, it unsticks and it gets airborne. Once it is airborne, around 30 to 50 feet, there is a call from the co-pilot, positive climb. That means that on the altimeter he sees that the aircraft is climbing positively. The captain says, gear up. Thereafter, minimum height is 200 feet for Boeing 787 for engaging the autopilot. So I presume between 200 to 250 feet the autopilot must have been engaged. Then subsequently the aircraft accelerates, and at a height, a certain height, the flaps are retracted once the speed is increasing. But on the contrary, if you see the video, the aircraft landing gear is down, right from takeoff till impact. So there could be various reasons. Ahmedabad is known to have a lot of bird activity. Could be bird ingestion is there and both engines are flamed out. Secondly, this aircraft has come from Delhi and it is flying at an altitude, so the wings become cold, and inside the wings the fuel tanks are there, which causes fuel condensation. Now when there is fuel condensation, there are some water contaminants which get into the fuel. However, when refueling at Ahmedabad, there is always the engineer does a fuel check on the fuel bowser, which is refueling the aircraft, and a fuel sample is taken to check any water contaminants. But there could be some water contamination. NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।